দশম শ্ৰেণী ইংৰাজী ত' ইয়াৰ গোটেই পইম অলিটাৰী ৰিপৰ্ সেই দলিটাৰী ৰিপৰৰ কিছু কেশচন আনচাৰ এই আলোচনা কৰিব তাৰপিছত প্ৰথম কোচ্চন ৰ হু ইজল ইন দ ফিল্ড হ'ল হু ইজল ইন দ ফিল্ড ক'ৰ ৰখিছে অপচনৰে ন পয়েট না দ হাইলাণ্ড লাছ না দ ফাৰ্মৰ না ৱিলিম উৰ্ছৰ্থ হ'ল কিল ডৰে

সে যে কাটবা সহ রিপিং করসল কাটার সহিং আন করপশন হচ্ছে সিঙ্গিং না ড্যান্সিং না বাইন্ডিং না চেয়ারিং কম সে কাটু লা এবং গাউ লা সিঙ্গিং বাই হরসেল অপশন এ হয়ে যাব ঠিক আছে স্যার তিন নম্বর দ পয়েট অপিল টু ড্যাশ টু স্টপ দেয়ার অর পাস জেন্টলি হল তহলে ক'লা সেই পয়েট কাহো অপিল কৰি বাচ্ছা ৰিকুৱেষ্ট কৰিপ দে অৰ্ পাছ জেণ্টলি বা জেণ্টলি পাছ কৰি নহ'লে নি অপশন কম লৈছে ন পিপুল ন পাছৰছ বাই ন ৱেৰী বেনছ নাইলাণ্ড লাখ পিপুল যি পাছৰছ বাই মানে যি লোক মানে সেই ৰাস্তা দেখি অতিক্ৰম কৰোঁ যে এই অটকি যাওক বা হ'ল আৰামে মানে কি এই ৰৈকি গীতটা শুনিকি পাছ কৰ সেই যি পাছৰছ বাই মানে সেইযোৰ সেই ৰাস্তাৰে যাওঁ পথিক বুজি ন অপশন বি হৈ যাব ঠিক অনুসাৰ ইয়াৰপৰা চাৰি নম্বৰ প্ৰশ্ন দ পয়েট অপিলু পাছৰছ বাই টু ষ্টপ দে অৰ্জেণ্টলি পাছ তাৰপৰা দিছে ডাছ নাল অপশন দেখিবা টু বিহল্ড দিফৰ ইন দ ফিল্ড ন টু হেল্প দ গাৰ্ল ৰিফেন্সিং ন টু লিচিং টু এণ্ড এঞ্জয় দ মেলেয়ং হ'ল অফ দিফৰ ন টু চিঅৰ অফ দ অফ দ ৰি ৰচন গুড়া বুজিবা প্ৰশ্ন দেচি দেখ টু বি হোল্ড ফাৰ্ষ্ট আহিছে টু বি হোল্ড দ ৰিফৰ ইন দ ফিল্ড সেই য' পোৱেট হ'ল পাছৰছ মানুহ ৰিকুৱেষ্ট কৰি যে এই অটকি যাও বা জেণ্টলি পাছ কৰ কোনপাই অপচন এ ক'ি যে তুমি অট্ক আৰু সেই যিঅটাক দেখ সেইটা হ'ব কি নাই হ'লে তাপরে কেছি টু হেল্প দ গার্ল রিপেন্সিং আপনি তুমি অটক আউ সে ঝিওটা কুক ফসল কাটবার গীত গাইবের হেল্প করো সেটা হবো কি অপশন বিবি ভুলে যাব তাপরে সি টু লিসেন টু এন্ড এনজয় দ মেলোডিয়াস সং অফ রিপার রিপর সে লিসেন করো এবং এনজয় করো সেই যদি যে গীতটা গাছি সেইটা সেইটা হব না অপশন সি হইয ঠিক অনুসার বুঝলাম অপশন ডি টু চিয়ার অফ দ সং অফ দ্য রিপার সে ঝিওর সঙ্গটা চিয়ার করো তাকে উৎসাহিত করো সেটা হবো কি নাই সেইটোৱে হ'ব নাই ত'লে ক'ত ঠিক হ'ল অপচন চি ঠিক হে যাব ইয়াৰ পৰা পাঁচ নম্বৰ দ ৰিপৰ্ ইজ ডেছক্ৰাইবড আজ হাইলাণ্ড লাছ বিকজ সেই য' ৰিপৰ মানে যিয়ে গীত গাওঁ থাকে তাক ক'ত কোৱাচোন হাইলাণ্ড লাছ কোৱা ক'পে হাইলাণ্ড লাছ কোৱা দেখিবা অপশন গুড়িক দেখিবা সি ইজ এ গাৰ্ল অফ হাই হাই বি ইজ ৱৰ্কিং ইন দ হাই মাউণ্টেনছ অফ স্কটলেণ্ড না চি ইজ হাইলি ডেভলপড না চি লিভ অ দপ অফ এ মাউণ্টেন মাউণ্টেন কণ কৰিব দেখ এই অপশন এ কৈছে চি ইজ এ গাৰ্ল অফ হাই বাৰ্থ তাৰ উচ্চ জাতিৰে জন্ম হৈছিল বুলি তাক হাইলাণ্ড লাষ্ট কোৱা কি অপচন এ ভুল গ'ল অপশন বি দেখিব চি ইজ ৱাৰ্কিং ইন দ হাই মাউণ্টেনছ অফ স্কটলাণ্ড সি স্কটলাণ্ডৰ উচ্চ মালভূমি বা সেই পাৰ্বত্য অঞ্চলত কাম কৰ এই অপচনটা যুক্তিযুক্ত হৈ পাৰে তাৰপৰা দেখিবা চি ইজ হাইলি ডেভলপড সি বহুত মানে ডেভলপ মানে তাৰ উন্নতি বহুত হৈছিল কোন হৈছিল সেইটা হ'ব কি এই হ'ব নাই সি লিভ্ছ অন দটপ অফ এ মাউণ্টেন সেই পৰ্বতৰ পূৰা শীৰ্ষৰে ৰোলা এইটোৱে হ'ব নাই ত' ক'তা ঠিক হ'ল সেই অপচন বিটে হি ঠিক অঁ বুজিলা ন সি ইজ ৱাৰকিং ইন দ হাই মাউণ্টেনছ অফ স্কটলেণ্ড কোচ্চন ছিক্স দেখিব ইন দ ইভেন্স টাঞ্জা দ ৱাৰ্ড লাছ মিন্স এল এছ এছ লাছ লাষ্ট মানে কোন কোৱা হৈছিল অনমাৰিডাৰ গাৰ্ল কোৱা নবা ঝিয় এতিয়া লেখা অপশন দিছে এ গাৰ্ল ন এ মাৰিড গাৰ্ল না এ ব্ৰাইড না এ স্কুল গাৰ্ল খালী এ গাৰ্ল হ'ব বুজি ন অপশন এ হৈ যাব ঠিক আছে ছাৰ হেল্লা এইযোৰ লাষ্ট মিন্স অনমাৰিড গাৰ্ল মানে খালী গাৰ্ল স্কুল গাৰ্ল নহয় হ'লে এপ সাত নম্বৰ হোৱাট ইজ দ গাৰ্ল ডুইং ইন দ ফিল্ড হেল সেই গালটা কোন করুছিল এ ভেরি ইন্টেলিজেন্ট কোশ্চেন লিখিছি হেলা তারপরে অল লিখাইছি ইন দ্য ফিল্ড দ্য ফার্মার গার্ল ড্যাশ কোন করুছিল দেখো সেই জিওডা কি করুছিল ধন্যবাদ স্বস্বাগত স্বস্বাগত আৰু কোন করুছিল সে কাটুছিললা বান্ধুছিললা আৰু গাউছিললা দেখিবা কোশ্চেন ই অপশন উদিয়া সি কাটিং দ্য গ্রেন গটে দিছি খালি কাটুন কটিং করছি বুলি বি রে ইজ বাইডিং বাইন্ডিং দ্য গ্রেন খালি বান্ধুছি বুলি দিছি সি রে ইজ কটিং এন্ড বাইন্ডিং দ গ্রেড এন্ড সিঙ্গিং এ স্যাড সং এটা দিয়েছি সি রাঠি মিশিয়ে ডিরে ইজ কটিং এন্ড বাইন্ডিং দ গ্রেড ডি কে এবং বাঁধু লা কান্ধু লাগলে হব অপশন সিটা হব বুঝল কোশ্চেন আট হাট স্ট অফ সঙ্গ ইজ দ গার্ল সিঙ্গিং হল কোশ্চেন বুঝিপার তো व्वाट सर्ट अफ सङ माने के प्रकार गीत हेला अप्सन रे हुन्छ ह्यापी ना नभड न के सङ्टा गाउँ था स्याड सङ गाउथला अप्सन सी बुझिला त प्रश्न बुझिहे यहाँ क्वेशन 9 देखो इन द फिल्ड द सोलिटरी रिपोर इज सिंगिंग ए म्यालाञ्चिस ट्रेन द अन्डरलैन फ्रेज मीन्स मिन्स एनटा बुझो ইন দ ফিল্ড দ সলিটারি রিপরি সিঙ্গিং এ ম্যালান চল্লিশ ট্রেন এই ম্যালান চল্লিশ ট্রেন তবে গার দিয়ে নাই কি তবে গার দিয়েছে দ অন্ডরলাইন ফ্রেজ মি সে যে গার দিয়েছে ম্যালান চলিশ ট্রেনে তা মানে কোণ এই যে তোমার যে গীতটা পড়িলি তাপরে যে ইংলিশ টু ইংলিশ নাই কি সেটি ম্যালানচল্লিশ ট্রেন মানে কম লেখা হইব দেখ শিখেপি কী সেগুলো অপশন দেখি দিও এ সরফুল সং না এ সুইট সং না এ মেলা সং না এ হ্যাপি সঙ্গ কি ত মেলঞ্জলি ষ্ট্ৰেনটা সেইটা দুখ গীত নুখ গীত ন ক' কৰি এ কৈছে এ চৰফুলে দুখ গীত এ সুইট ছং মানে গোটেই মধুৰ গীত হ'লে এ মেলোডিয়ে গীত নাাপি চং হ'লে ক'ত গীত ক'ব দুখ চং এইটোৱে অপশন এ হি যাব ঠিক আনচাৰ নেকি অপচন এ সৰফুল দহ নম্বৰ দহ নম্বৰ দেখ হোৱাট ইজ অভৰফ্ল'ং উইথ দ গাৰ্লছ সং হ্যাঁ আউ গোটে দিয়েছি ড্যাশ ইজ ওভরফ্লোইং উইথ দ সাউন্ড অফ দ রিফর্স সঙ্গ তাহলে কোশ্চেনটা বুঝও হাট ইজ ওভরফ্লোই ওইথ দ গার্ল সঙ্গ সেই গার্ল সঙ্গল মানে ঝিউটার গীতরে কো অঞ্চলটার কোন হচ্ল পুরা পরিপূর্ণ হয়ে যাও গীতটা বা উছুড়ি পড়ুয়া বা চারিআ ব্যাপি যা অপশন গুড়ি দেখা দ ভ্যা না দ ফিল্ড না দাইলাড না দ মাউন্টে কেঞ্চলা সেই গীত অভৰফ্ল' হ'ব লেখা হেৰি গীতৰে দ ভেলি কি হ'ব দ ভেল প্ৰফাউল নাই কি লেখা হা না কি হ'ব অপচন এ হৈ যাব ঠিক আনচাৰ হ'ল দ ভে এঘাৰ নম্বৰ দেখ দ ভেল ডেছক্ৰাইব ই ষ্টাঞ্জাইজ ডাছ সেই ভেল ভে ক' বুলি লেখা হেৰি গীতৰে ডিপ নাইড না কোৱাইট না ডিপ এণ্ড ৱাইড ডিপ এণ্ড ৱাইড কি লেখা আহিছে ডিপ এণ্ড ৱাইড অপচন ডি হ'ব ঠিক আন ছ বাৰ নম্বৰ দ ৰিপৰ্ছ সংগ হেজ সলিফাষ্ট নোটছ অফ ডাছ হেল দৰ্বিয়ান ট্ৰাভেল টায়াৰ ট্ৰাভেল নাইটেংগে নী বনা ক'ত হ'ব সুইট নোটছ বিষয়ে কাহ লেখাই নাইটেংগে কি লেখাইছে দ নাইল অপচন চি হৈ যাব ঠিক আন ছ হোৱাট ডু দায়াৰ্ড ট্ৰাভেল ৱেলকম ই আৰবিীয়ান ডেজাৰ্ট বা দ টায়াৰ্ড ট্ৰাভেলছ ইন দ আবি ডেজাৰ্ট ৱেকম ডাছ ত'লে আৰবি ডেজাৰ্টৰ য'ত ৱেৰী বেণ্ড ঠাই টায়াৰ ট্ৰাভেলৰ্চ হ'লে সেইটো কিলকম কৰি অপচন গুড়িক দেখিদেৱা দ ৰিপৰ্ছ সংগ ন পয়েটছ মিউজিক না দূিং সংগছ অফ দ নাইটেংগেল ন অভৰ ফ্ল' চাউণ্ড অফ দ ভা আৰজাৰ্ট কি গাওঁ ৱেৰিমেণ্ড মানে নাইটিং বুজি গল নহ'লে দংছ অফ দ নাইটিং অপচন চি হৈ যাব ঠিক আনচৰ হ'লে এপ চ নম্বৰ দ টায়াৰড ট্ৰাভেলৰ্ছ ৰেষ্ট ইন ডেছ ইন দজাৰ্টায়াৰড ট্ৰাভেল গুড় গোটেই ক'ৰ ৰেষ্ট কৰোঁ বুলি কোৱা হ'ল ওড়িয় কোৱা ন ক' মৰুদ্যান নেকি কি সেই কোন লেখা হেৰি দেখিবা দাড়ী হণ্ট না দ হাইল্যান্ড অফ স্কটল্যান্ড না দ প্রফাউন্ড ভ্যালি না দ কাইট ফিল্ড রে কোটি সে করেন দ স্যাড হটকাল সেটা হ্যাঁ না বুধ অপশন এ হয়ে যাব ঠিক স্যার এ পরে ফিফটিন দেখ দ ফার্মর্স গার্লস ভয়েস বা দিপর্স ভয়েস ওয়াজ ভেরি ড্যাশ সে তার ভয়েসটা কম লা দেখ ডিস্টবিং লা না ডিস্ট্রেসিং লা থ্রিলিং লা গ্রিপস টিকেন লা

द स्वीट एंड थ्रिलिंग मेलोडी ऑफ़ द कोको बार कोको ब्रेक्स द ऑफ डैश डैस कोको बार्ड जो गाए और कौटिकार साइलेंस को भांगे ना द कर्बियान आईलैंड ना द हाइलैंड ऑफ़ स्कॉटलैंड, ना सैंड्स, आरबियान डेजर्ट रे ना द रिमोटेस्ट फारदेस्ट हाइब्रिडस ऑप्शन डी हैला कि रिमोट फारदेस्ट हाइब्रिड्स जो, जो से स्कॉटलैंड अंचल गोटे कौन বন্ধ ইয়েটাই কি ক'নে এইটাই আইলাণ্ডা হ'ল সেই অপচন ডি হি যাব ঠিক আছে ছাৰ ইয়াৰপৰা কচন নম্বৰ এইটিন দ হ হেভ্ৰিড মেনচন ইন দাঞ্জা আমোট মানে ফাৰ অফ গ্ৰুপ অফ আইলাণ্ডছ দায় টু দ নৰ্থ ৱেষ্ট অফ ড এই যি হ'লে আইলাণ্ডা ক'তি অঁ ইংলণ্ড নৰ্থ ৱেষ্ট হেল নৰ্থ ৱেষ্ট অঞ্চলৰে ইংলণ্ডৰ নৰ্থ ৱেষ্ট নুজিলাণ্ডৰ নৰ্থ ৱেষ্ট নকটলাণ্ডৰ ন আয়াৰলাণ্ডৰ ক'ত লিখিছে স্কটলাণ্ড এইগুড়া তোমাৰ যি হাৰ্ড ৱাৰ্ড লেখা হেৰি পাছুৱে নেকি সেইটো আছে এই কুৱেশ্যন গুড়া স্কটলাণ্ডৰ নৰ্থ ৱেষ্ট আইলাণ্ডা অপৰা নাই দেখ দ হেভ্ৰিডাৰ ডাছ হেল কৈছে এ চেন অফ মাউণ্টেনছ নুপ অফ আইলাণ্ডছ ন এ ষ্ট্ৰেচ অফ ডেজৰ্টছ নিৰিজ অফ হিলছ এ গ্ৰুপ অফ আইলাণ্ড অপচন বিলাক এভাবে টোয়েন্টি নম্বর দ নেটর অর দ স্পিকর সিমস টু হ্যাভ ড্যাশ সিমস টু হ্যাভ অন্ডর টু ড্যাশ ভয়েস না মিনিং অফ দ গার্লস সঙ্গ না দিনিং অফ ব্যাটেল ফাউট লং এগো না দ ক্লিয়র দ ক্লারিটি অফ দ রিপর্স সঙ্গ হলে কোডিয়ে নম্বর বুঝবে দেখ দ্যারেটর অর স্পিকর সিমস টু হ্যাভ

सहीट को सी बुझे चेस्ट करल्पना कर सर यापर ट्वेंटी नंबर द प्लेंटिव नंबर्स दैट फ्लो फ्रॉम द क्वाइट वैली आर डैश है प्लेटिव नंबरस मैंने कि कह दुखपन्न है देख ऑप्शन डे स्वीट संग ना ओल्ड संग <laughs> ना फार अफ संग ना सैड और मेले संग कौट अप सै मेले चेली संग यो प्लेटि नंबर बोली जो लिखाई कौन है संग है डी जो यापर ट्वेंटी टू द नारेटर और द स्पीकर और द पोएट है कुड नट अंडरस्टाण द मिनिंग अफ द रिपर संग सी सी सैंग इन डैस लांगुएज सी कौ लांगुएज गा था तो क्वेश्चन बहिरे नहीं देखा आफ्रिकान लांगुएज না ইংলিছ লাংুৱেজ ন জেলটিক লাংুৱেজ নৰমান হা নৰ্মান লাঙুৱেজ এইটো ক' হ'ব আফ্ৰিকা নহয় ইংলিছ নুহে নৰমান নুহে ক'ম হ'ব অপশন চি এই কি জেলটিক হেল্লা জেলটিক লাংুৱেজ এইটা যাব ঠিক আনচাৰ হ'ল স্কটলেণ্ডৰ তাৰ যাষাটা জেলটিক হ'লে এই স্কটলাণ্ডৰ তাৰ গোটেই সেই অধিবাসী সেনেকৈ থাকিব অলগা আমাৰ যেমি অ বিভিন্ন ভাষা অঁ ন হ'ল চাফী ভাষা অঁ মানে ইয়ে মুণ্ডা মানৰ অলগা ভাষা অঁ সেইটো গোটেই আঞ্চলিক ভাষাটা হৈ থাকিব বুজি ল'লা ন জেলেট্ৰিক লাঙুৱেজ অপশন চি হৈ যিক কোচ্চন নম্বৰ তেইছ পৰহাৰপছ দিপৰ্ছ সং হ'ল ব'ৰ দ থিম দিলেটেড টু সমলড ৰিমট এণ্ড ডাছ থিংচ তল্ড ৰিম'ট এণ্ড ডাছ থিং বিষয়ে কোৱা দেখ অগী না ডাটি না চাড না হাপি ছং হ'লে এইটো কি হ'ব অল্ড ৰিমট এণ্ড ছড বিষয়ে ত'লে সেই গীতটা হৈছিল তেল অপশন সি হৈ যাব ঠিক আছে এই অগ্লি মানে অসুন্দৰ ডাটি মানে মইডা হাপি মানে ই খুচি এইগুড়াটো নাই কোনড বিষয়ে কোৱা হ'ব অপচন চি হৈ যাব ঠিক আছে তাৰপৰা কোৱশ্চন নম্বৰ টুৱেণ্টি ফ'ৰ দ ফ্ৰেজ হম্বুল্লে ইন দাঞ্জা মিন্স হম্বুল্লে মানে ক' কৰি কহ ন ওৰে হম্বুল্লে হেল্ল' চেড সং নহয় হম্বুল্লে অলগা অঁ দেখ এই দেখ অপছন অনি সং ন পলাইট মানৰ্ নেৰি কমন অৰ্ডিনাৰী সং হাই পিচড ভইছ ভেৰি এই অৰ্ডিনাৰী চং লেখাইছে ন হম্বুল্লে মানে হেল্ল' এই যে তাৰ মানে জীৱনৰ গতানুগতিক গীত সাধাৰণ গীত যা বুজি গল ন আজি যাতে আজি যা ঘটি হ'ল সেইগুড়া বিষয়ে যি গীতটা সেইটোৱে হম্বুলে কি হ'ব ভেৰি কমন অৰ্ডিনাৰী চং অপচন চি হৈ যাব ঠিক আনুচাৰ এপৰা টুৱেণ্টি ফাইভ ফামিলি মেটৰ মে বি ৱান অফ দ অফ দ ৰিপৰ্চন দ অৰ্ডৰলাইন পাৰ্ট মিন্স এই ফামিলি মেটৰ মানে ক'লে লেখা হৈছিল দেখিবা ক' না ইভেণ্টছ অফ ডে' অফ ডে লাইফ নং অফ ফামিল ইনচিডেণ্ট অফ অনুজুৱনেছ না থিং অফ গ্ৰেট ভালু কোৱা হেৰি এই পিলা ফেমিলি মেটাৰ মানে আজিকালি যা যা ঘটুচি জিনিছগ নেকি হেল্ল' ক'ৰবাত অপচন এ ইভেণ্টছ অফ হ'লে ডে অফ টু ডে লাইফ এইটাই হ'ব ঠিক আন চাৰ অপচন এ হৈ যাব ঠিক আছে এপৰ টুৱেণ্টি চিক্স সম নেচুৰাল চৰ লৰ ডাছ উড হাভ ফৰ্ম দ গাৰ্ল গাৰ্ল ফ্ৰম দ জিষ্ট মানে থেম যোন তাৰ হ'লে বিষয়বস্তু অফ দ ৰি ৰপৰ্ছ সংস হ'লে টুৱেণ্টি চিক্স কৰিছে ক'ব দেখ অপশনাই প্লিজৰ না পিছ না পেচেন্স না পেন সেই নাচুৰালছৰ লিখিবা প্লিজৰ লিখি হ'ব কি প্লিজ প্লিজৰ মানে আনন্দ নাই पीस मैंने शांति भी हे ना पेसेन्स मैंने धर्ज भी नुह ए पेन विषय में कह कई पेन मैंने कष्ट द सर लस और पेन कुड कूढ़ा हाँ फर्म द जिस्ट अफ द रिपर संग है जिस्ट मान थेम विषय तार विषय वस्तुटा सी गोटे थी पेन गोटे वार्ड थी अपसन डीज़ यापर ट्वेंटी सेवेन द रिपर रिपिंग एंड बैडिंग द ग्रेन इन द फिल्ड हू वाज डाइ क्वेश्चन बुझ द रिपर हाला रिपिंग एंड बैंड से जो झील गाँव बांधु द ग्रेन इन द फिल्ड सीए किए से जो गाला जी सी किए ना मैरिड ना मेडेन ना यूथ ना आडल्ट म्यारेड मैंने बाहरी है ना यहाँ नुह है मेडेन मेडेन मान अनम्यारेड गार्ल या ठीक है बुझेगा तो अप्सन बी हो ठीक आंसर यूथ युथ आडल्ट विषय किसी कह मेडेन गोटे अच्छे हैप्शन बी ठीक है ना सर आप ट्वेंटी एट ৱেন ডিড দ নাৰেটৰ বা দ পোৱেট ছি দলটেৰী ৰীপৰ কেৱি টে পেট চ' দ গাৰ্ল ডাছ ৰিপিং ন হেল্ল' ৰিপিং দ গ্ৰেন না বাইণ্ডিং দ গ্ৰেন না ছিংগিং এ মালনচলি চং বোলে দেখিছিলে না ছিংগিং এ ঠৰ ৱাৰ্ক হ'লে ৱেন মানে ক' সময় সেই দেখিছিলে হলো সিঙ্গিং আঠর ওয়ার্ক গাউতে অবস্থায় সে কাম করবস্থায় গাউ সেই অবস্থায় সে তাকে দেখি অপশন ডিটা অধিক যুক্তিযুক্ত বুঝলো তো অপশন ডি হয়ে এ পরে টোয়েন্টি নাইন দ লাইন অর দ এক্সপ্রেসন আজ ইফ হর সং কুড হ্যাভ নো এন্ডিং মিস হল গোটে লাইন লা তোমার গীতটার আজ ইফ হর সঙ্গ কুড হ্যাভ নো এন্ডিং মানে তার গীতটা অসরন্তি ভাইয়া মানে পোয়েট কোথায় লাগি অপশন দেখ দ গাৰ্লছ সং হাৰড হ'লে ইটৰ্নাল অপিল হ'লে এভৰ্ লাষ্টিং যোন বা দিপৰ সংগ ৱা এণ্ডলেছ নীপৰ সংগ হাৰড এণ্ডলেছ হ'লে চেডনেছ ন গাৰ্লছ সংগ ৱাজ হ'লে লাখ ৱিথ ফ্ৰেছনেছ ক' হ'ব ক' তাৰ যীতা হ'লে ইটৰ্নাল অপিল মানে তাৰ তাৰ পোৱেটৰ হৃদয়ৰে হ'লে সেইটা ভৰি হেৰি হৈ গ'ল মানে কি বাৰম্বাৰ মনে পাৰিব সেইপাই সেইটা কোৱাচিজি কুড হাভ ন' ইনিং বুজি না মানে নচৰীয়া ভৰিয়া সেই গীতটা বাৰম্বাৰ তাৰ মন ভিতৰত অংকি মাৰি লৈকি পয়েট বহু দিন পৰ্যন্ত যেতিয়া মনে পকেলে সেই গীতটাৰ ভয় বা সেই টিউণ্টাৰ সেই গুণগুণ হ'ব লাগিলে বুজি না অপশন এইট আহিব ঠিক আছে ছাৰ ইয়াৰ পৰা কচন থাৰ্টি হল্ডিং এ ড্য দ ৰিপৰ ৱাজ কটিং দ গ্ৰেণ্ড ড্য হ'লে দ হল্ডিং এ ড্য কী সেটা কাটু লা সিকিল না বার না নাইফ না স্পেড সে ডা ধরিক কাটুলে অপশন এই হয়ে দ ফ্রেজ দ থিম ইম্পল ড্যাশ সেমটা কিন্তু দ থিম অফ দ সঙ্গ মাই হ্যাভ সেভারাল মিনিংস না নো দ থিম অফ ইট হাৰট দ গাৰ্ল হট দ গাৰ্ল সংম অফ দ মেডেন সং ৱাজ অন্লি ৱান ক' যাব কহনা থিম্টা কোন ঠাই হা ন থিম অফ দং মাইট হাভ ছেভেৰাল মিনিং বহুত গুড়া মানে যাবু যে ৱাৰ বিষয়ে হৈ থাকিব নহ'লে মেটৰ অফ টুডেৰ হৈ থাকিব নেকি নহ'লে কিচুৰাল চৰৰ হৈ থাকিব বা কা হোৱাৰ হৈ বুজি ল'লা না তুমি কি হৈ যাব দ থিম অফ দাল হ'ল সং মাইট হও চেভেৰাল মিনিং হ'ব অপচন এ হৈ যাব ঠিক আছে হ'লে ইয়াতে থাৰ্টি টু হোৱাইল ডাছ দ গাৰ্ল ৱাজ ফাউণ্ড কটিং দ গ্ৰেন হ'লে অপচন হৈ ষ্ট্ৰেচিং না ষ্টাণ্ডিং না ছিংগিং চিটিং ন বেণ্ডিং চে নুইকি কাটিছিলে বুজিলা ন অপচন ডি হৈ যাব ঠিক আছে বেণ্ডিং এপ থাৰ্টি থ্ৰী হোৱাইল লিছনিং টু দ ৰি ৰিপৰ সংগ দ নাৰেটৰ অফ দ পোৱেট ষ্টুড মচনলেছ এণ্ড ডেছ নইজি না ষ্টিল না ট্ৰবুল ডিছকমফৰ্টেবুল সেই ম'চনলেছোঁ কি কেমি ঠিয়া হৈছিল ষ্টিল ন হ'ল ষ্টিল মানে মানে নিশ্চয় ভাৱে ডা হ'লে সেইটো হ'লে অপশন বি হৈ যাব ঠিক আছে ছাৰ ইয়াৰ পৰা থাৰ্টি ফ'ৰ দ ৰিপৰছ সুইট চং হেল ট্ৰিজৰ্ড ই পোৱেটছ ডাছ সেই ৰীপৰ যি গীতটা ঝাক গাওঁ তাৰ চংা ট্ৰিজৰ্ড মানে চাই ক'ৰ ৰ পোৱেটৰ মাইন্ডে না হার্ট্রে না হার্ট এন্ড মাইন্ড না মেমোরি কোটি হার্ট্রে এই হার্ট বিষয়ে কুছি বুঝলো হার্ট এন্ড মাইন্ড কু হার্ট কুচি অপশন বি ঠিক আনসার এবারে 35 ফাইভ গার্লস সং হল অপিলড টু পোয়েট ড্যাশ আজ হি কেম ক্লোজার টু দ গার্ল আজ হি ক্লাইম অফ দ হিল আজ হি মাউন্টেন ডাউন দ হিল না আজ হি লিসেন টু ইট উইথ এ ডিস্ট মাইন্ড কখন হিজিবো ন আজ হি ক্লাইম অফ যেতিয়া সেই উপৰক গলে সেই তাৰ ঠু দূৰেই গলে সেই সময়তে সেই গীতটা যিহৰ গীতটা মানে কি হৃদয়ৰে ভৰিকি ৰ আগে আগে চালিলে অপচন ক'তা আজি ক্লাইম অফ দ হিল অপচন বি হিচিব ঠিক আনচাৰ হ'ল